সোমবাৰে পুৱা আনুমানিক 7:30 বজাত ধুবুৰী জিলাৰ নয়াহাট আৰক্ষী চকীত নিচেই সমীপতে ৰৈ থকা অটো এখনক পিছফালৰ ট্ৰাক এখনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰচণ্ড জোৰেৰে খুন্দামৰাৰ ফলত অটোখনৰ আৰোহী জনখিতাতে নিহত হয় আৰু আন তিনিজন ব্যক্তি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। নিহত অটো চালকজনৰ নাম আব্দুল আজিজ, ঘৰ বগৰীবাৰী বানিয়ামাইট বুলি জানিব পৰা গৈছে আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এজন ইতিমধ্যে চিকিৎসালয়ত মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। নিহত ব্যক্তিগৰাকীৰ নাম ঝুমৰ আলী, ঘৰ নয়াহাট বৰকান্দা বুলি আৰক্ষী সূত্ৰে প্ৰকাশ পাইছে। দুৰ্ঘটনাৰ খবৰ পাই লগে লগে নয়াহাট আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ নম্বৰ হৈছে AS 1735484। ইফালে দুৰ্ঘটনা সন্দৰ্ভত স্থানীয় ৰাইজে এইদৰে কয়। মোৰ ঘৰ নয়াহাট বৰগিৰাই হয়। মোৰ নাম মুকলেশ ৰহমান। কথাটো মানে কি, ধুবুৰীৰ পৰা এখন মালবাহী ট্ৰাক আহি আছিল। অহাৰ সময়ত মানে আমাৰ থানাৰ সন্মুখত এটা গাড়ী ৰখি আছিল আৰু কি, টেম্পু গাড়ী। তাত মানে খুন্দা মাৰিছে। খুন্দা মৰাৰ পিছত আকৌ মানে আমাৰ এই নয়াহাট তিনিআলিত আকৌ এখন মানে হেৰি টেম্পুক খুন্দা মাৰিছে। অলৰেডি দুটা টেম্পুক খুন্দা মাৰিছে। মৰাৰ পিছত অলৰেডি একজন স্পট ডেড হ'ল আৰু তিনিজন মানে হেৰি আমাৰ বিলাসীপাৰা চিকিৎসালয় লৈ গ'ল আৰু। দুৰ্ঘটনা সংঘটিত হোৱা জেগাখিনিৰ নাম ক'ব। আমাৰ এই জেগাখনৰ নাম হ'ল নয়াহাট। কোনটো কি কোন সময়ত হৈছিল? কোনো মানে আমাৰ 7:00-7:30 বজাত। এতিয়ালৈকে কোনোবাই হতাহত হৈছে নেকি? অঁ, এজন স্পট ডেড আৰু তিনিজন হস্পিটেল লৈ গৈছে। পৰ্বতঝোৰাৰ পৰা কৰোণা অধিকাৰীৰ ৰিপৰ্ট, অসম আদিত্য।